ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ ইউটিউবৰ বন্ধুবৰ্গসকল সকলোলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ। আজিৰ ভিডিঅ'টো হ'ল ক্লাছ 9ৰ মেথছৰ এক্সাৰসাইজ 10.5ৰ প্ৰথম নম্বৰ গণিতটো। ইয়াতে কৈছে কি যে চিত্ৰত ABC বিন্দু তিনিটা অকেন্দ্ৰীয় বৃত্ত বিশিষ্ট বৃত্তত অৱস্থিত, যাতে এংগল BOC = 30 আৰু এংগল AOB = 60। যদি বৃত্তটোৰ ABC চাপত নথকা এটা বিন্দু D, তেন্তে এংগল ADC নিৰ্ণয় কৰা। এইটো আমাক সমাধান কৰিবলৈ দিছে, চিত্ৰটোত দিয়া আছে। সমাধানটো আমি কৰিলে এনেকুৱা আহিব যে অকেন্দ্ৰীয় বৃত্তৰ এংগল AOC এটা কেন্দ্ৰস্থ কোণ আৰু ADC এটা কি বৃত্তস্থ কোণ। আমি জানো যে এই কোণটো কি এটা কেন্দ্ৰস্থ কোণ আৰু এই কোণটো কি এটা বৃত্তস্থ কোণ। গতিকে আমাৰ এটা সূত্ৰ আছে যে কেন্দ্ৰস্থ কোণটো যিমান হ'ব বৃত্তস্থ কোণটো কি হ'ব তাৰ আধা হ'ব, বা কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ 2 গুণ হ'ব। কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ 2 গুণ এটা সূত্ৰ আছে, অৰ্থাৎ কেন্দ্ৰস্থ কোণ হ'ল আমাৰ AOC আৰু বৃত্তস্থ কোণ হ'ল ADC। গতিকে এংগল AOC = টুৱাইচ অফ ADC। ইয়াতে দিয়া আছে কিমান কিমান, এংগল AOB = 60 ডিগ্ৰী আৰু BOC = 30 ডিগ্ৰী। গতিকে আমি জানো কি যে এংগল AOC = এংগল টুৱাইচ অফ ADC, অৰ্থাৎ কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ 2 গুণ। এইটো হ'ল সূত্ৰ মতে। এইটো হ'ল আমাৰ বৃত্তস্থ কোণ, এইটো হ'ল কেন্দ্ৰস্থ কোণ। এতিয়া AOC-ক আমি 2 ভাগ কৰি লিখিব পাৰি, যেনেকৈ আমাৰ চিত্ৰত দিয়া আছে। AOC অৰ্থাৎ মাজেৰে এটা ভাগ কৰিছে, এইটো ভাগ আৰু এইটো ভাগ। এতিয়া দুটা ভাগ যোগ কৰিলে আমাৰ কি হ'ব AOC। গতিকে আমি ক'ব পাৰোঁ AOB + BOC দুটা যোগ কৰিলে আমাৰ হ'ব AOC। ইয়াতে লিখা হৈছে কি AOC-ৰ সলনি দুটা ভাগত লিখা হৈছে AOB + BOC = টুৱাইচ অফ ADC। তে AOB-ৰ মান হ'ল 60 ডিগ্ৰী আৰু BOC-ৰ মান হ'ল 30 ডিগ্ৰী = টুৱাইচ অফ ADC। তে 30 আৰু 60 যোগ কৰিলে কিমান হয় 90। এইখিনি থাকিল, তে উল্টাই দিলোঁ, এইখিনি লিখিলোঁ এইফালে আৰু এইফালৰখিনি লিখিলোঁ এইফালে। তে ADC ৰাখি দিলে 2 যায় কি হ'ব ডিভাইড হ'ব। ডিভাইড হ'লে 90ক 2ৰে হৰণ কৰিলে কি হ'ল আমাৰ 45 ডিগ্ৰী হ'ল। গতিকে আমি ক'ব পাৰোঁ বৃত্তস্থ কোণ অৰ্থাৎ ADC-ৰ মান হ'ব 45 ডিগ্ৰী। ইয়াতে দেখাই গ'ল যে কেন্দ্ৰস্থ কোণ আছিল কিমান 90, বৃত্তস্থ কোণ কিমান হ'ল ইয়াৰ 90ৰ আধা হ'ল 45 ডিগ্ৰী। তে ছাত্ৰ ছাত্ৰীসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু নিশ্চয় কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে আগন্তুক ভিডিঅ'বিলাক আপলোড কৰাৰ লগে লগে তোমালোকৰ তাতে গুচি যায়। আৰু সকলো ইউটিউবৰ ফলোৱাৰ্ছসকল আৰু মোৰ বন্ধুবৰ্গসকললৈ মোৰ এটাই অনুৰোধ, যদি বিজ্ঞান তথা গণিত বা ইংলিছ যিকোনো 9, 10ৰ বা 8ৰ বা যিকোনো ক্লাছৰ SSLC-ৰ আগন্তুক বা পিছৰ যিকোনো ক্লাছৰ গণিত বা বিজ্ঞানৰ কোনো সমস্যা থাকিলে মোক মোৰ চেনেলত কমেণ্ট কৰিব বা মোৰ হোৱাটছএপ নাম্বাৰ 8638382359 নম্বৰত মোক যোগাযোগ কৰিব। মই যিমান পাৰোঁ চেষ্টা কৰিম সমস্যাৰ সমাধান কৰাত। তো আজিলৈ ইমানেই আৰু নমস্কাৰ। প্লিজ সাবস্ক্রাইব মাই চ্যানেল।